আন্তর্জাতিক যোগ দিবস উপলক্ষে বিশেষ অনুভৱৰ জ্ঞান যোগ সাধনা কেনেকৈ হ'ব পাৰে জীৱনৰ প্ৰাপ্তি কেনেকৈ মন আৰু শৰীৰ সতেজ কৰি নাশ কৰে সকলো সমস্যা প্ৰদান কৰে সম্পূৰ্ণ সুস্থ জীৱনৰ আশা আহক যোগৰ দ্বাৰাই গঢ় দিওঁ এক সম্পূৰ্ণ সুস্থ সবল জীৱনৰ পৰিচয় চাবলৈ নাপাহৰিব আন্তর্জাতিক যোগ দিবস উপলক্ষে গুৱাহাটী দূরদর্শন কেন্দ্র আয়োজন করা বিশেষ পোনপটীয়া সম্প্রচার 21 জুন তারিখে বিয়লি 3 বজার পৰা নিশা 8:30 বজালৈ।